हेलो एवरीवन पुनः एटी नतुन भिडिओ आपनारा सकलोके मोर चेनेलटोलै स्वागतम जनाइছো। एया मैं आज नाइट क्रीम एटा बनाब ओलाइছো आपनालोকক शेयर करिलो। मोर नाइट क्रीमটো आपनालोके बनाई यूज करिब पारिब। जदि ভাল पाय भिडिओটো लाइक कमेन्ट करिब आरो एटु बनाब पारिब। एटु मैं गाजर दुटा एनेके भालকৈ धुई बाकलिটো गुचाइ लैছো। गाजर दुटा मैं ग्रेटेड करि लम फार्स्ट टाइम এনেকৈ গ্ৰেটেড কৰি লম গোটেইখিনি। ভিডিঅ'টো লাষ্টলৈকে চাব বুলি আশা কৰিলোঁ। এইখিনি মই ক্ৰেডিট কৰা হৈ গৈছে। এইখিনি মই ধুনীয়াকৈ ৰ'দত মেলি দিম। ৰ'দটো আজি চোকা আছে, এবাৰ ৰ'দত মেলি দিম এইখিনি। এইখিনি মই 2 ঘণ্টাৰ পিছত চাইছিলোঁ 80% শুকাইছে আৰু 20% শুকাব আছে। এইখিনি মই অকমান আকৌ দি দিম ৰ'দত। এইখিনি হৈ গৈছে আৰু মই শুকাব দিছিলোঁ। এইখিনি খুব ধুনীয়াকৈ শুকাই গৈছে। এবাৰ মই এটা পাতিত এইখিনি লৈ লম আৰু তাতে আপোনালোকে নিজৰ যি তেল ব্যৱহাৰ কৰে সেইটো দি দিব পাৰে। মই এইটো স্কিনৰ বাবে ভাৰ্জিন কোকোনাট অইলটো ইউজ কৰোঁ। এনেও এলমণ্ড অইল দিব পাৰে আৰু যি ব্যৱহাৰ কৰে পেৰাচুটো দিব পাৰে। এনেকৈ খুব ধুনীয়া হয়। এইটো মই চাইছোঁ মানে গুগলত, এইটো পাইছোঁ বাবে মই নিজে বনালোঁ আৰু আপোনালোককো দেখালোঁ। এইটো এনেও স্কিনৰ বাবে কেৰটো গাজৰটো আমি লগাবই লাগে। গাজৰৰ ৰসটো তেল ক্ৰীম বনাই দিলোঁ সেইবাবে। এয়া মই এইখিনি 24 ঘণ্টা ৰাখি দিছিলোঁ। এখন কটন চাফা কাপোৰৰ সহায়ত মই এইখিনি চেকি ল'ম তেলখিনি। চেকনিৰেও চেকিব পাৰে, কিন্তু চেকনিৰে চেকিলে ইমান মিহি নহ'ব পাৰে। সেইবাবে মই এখন কটন কাপোৰ লৈছোঁ, খুব পাতল কাপোৰ। এনেকৈ চেপি ল'ম তেলখিনি। মই খুব ধুনীয়া কালাৰ হৈছে গাজৰৰ কালাৰটো। ইয়াতে গোটেইখিনি মিলি গৈছে গাজৰৰ ৰসখিনি আৰু তেলখিনি। এইখিনিৰে মই ক্ৰীম বনাম। এয়া ক্ৰীম বনাবৰ বাবে মই এল'ভেৰা মোৰ ঘৰতে আছে, কিন্তু মই এইটো এল'ভেৰা নলওঁ। এইটো মই হিমালয় মইশ্চাৰাইজাৰ জেল এটা আনি লৈছোঁ। এইটো জেলটোৰ সহায়ত বনাম। মই জেলটো দি দিম। মোক যিখিনি প্ৰয়োজন হয় মই এইখিনি দি দিছোঁ। মই 2 স্পুন দি দিছোঁ, 2 চামুচ লৈ লৈছোঁ মোৰ জোখাৰে। মই এসপ্তাহ বা 15 দিন লগাম ডেইলি। ইয়াতে মই 2 চামুচ এল'ভেৰা জেল দি দিছোঁ আৰু ইয়াতে অইলটো 1 চামুচ আধা দি দিম। মই 1 চামুচ দিছোঁ আৰু আধা দি দিছোঁ আৰু অকণমান গ্লিচাৰিন দি দিম। এইখিনি বহুত সময় ফেটিব লাগিব, 10-15 মিনিটমান ফেটিব লাগিব, তেতিয়া ক্ৰীমি হৈ যাব। এইখিনি চাওকচোন ইমান ধুনীয়া হৈছে, ক্ৰীম হৈ গৈছে। কালাৰটো খুব ধুনীয়া হৈছে আৰু স্মেলটো খুব ধুনীয়া হৈছে। এয়া চাই লওক, মই 15 মিনিটমান বহুত স্পীডত ফেটি লৈছোঁ। এইখিনি খুব ধুনীয়া হৈছে।
এইখিনি মই আগৰ মোৰ নাইট ক্ৰীমৰ টেমাটোত ভৰাই থৈ দিম। 10-15 দিনমান যাব মোৰ এইখিনি। আজিও মই এইখিনি লগাই দেখাম আপোনালোকক। এইখিনি লগাই থৈ দিম ৰাতিপুৱালৈকে। ইয়াতো দিনত লগা নহয়, এইটো ৰ'দত যাব নোৱাৰি, সেইবাবে ৰাতি নাইট ক্ৰীম এইটো। আৰু ৰাতি নাইট ক্ৰীম লগোৱাটো খুব প্ৰয়োজন হয়। আৰু ৰাতি আমি যিহেতু জিৰণি লোৱা টাইম হয়, সেইবাবে আমি ছালখনক ক্ৰীম লগাই থ'ব লাগে। ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ জনালোঁ সকলোকে। বাই বাই।